নমস্কার মই প্রিন্টা সুতিয়া লৈ আহিছো এই মুহূৰ্তৰ এক বিগ ব্রেকিং নিউজ ৰাষ্ট্ৰীয় পৰ্যায়ৰ খবৰ কত আছে সাইস্তা সাইস্তা এটা বুৰখাৰ আলম লৈ পলাই আছে নেকি সাইস্তাক বিচাৰি বৰ্তমান স্পেশাল টাস্ক ফৰ্সে অভিযান চলাইছে দেখৰ বিভিন্ন প্ৰান্তত লৈ আহিছো খবৰ এই মুহূৰ্তৰ বিগ ব্রেকিং নিউজ সাইস্তা পারবিন আছে কত দুধৰখ মাফিয়া আতিকৰ পত্নী সাইস্তা পারবিন কত আছে স্পেশাল টাস্ক ফৰ্সে অভিযান চলাইছে হেহতে আপডেট এই মুহূৰ্তত লৈ আহিছো সাইস্তাক বিচাৰি অভিযান চলিছে দেখৰ বিভিন্ন প্ৰান্তত দুধৰখ মাফিয়া আতিকৰ পত্নী সাইস্তাক এতিয়া বিচাৰি তীব্ৰতৰ অভিযান চলিছে দেখৰ প্ৰতিটো প্ৰান্তত জোৰদাৰ অভিযান চলোৱা হৈছে স্পেশাল টাস্ক ফৰ্সৰ বিভিন্ন দল বিভাজিত হৈছে বিভিন্ন প্ৰান্তত STFয়ে বিচাৰি আছে আতিক আহমেদৰ পত্নী সাইস্তা পারবিনৰ কাৰণ সাইস্তা পারবিনৰ হাতত আছে বহুতো ক্লু সাইস্তা পারবিনে জানে বহু অপরাধৰ বিষয়ে বহু অপরাধৰ তথ্য সাইস্তাৰ হৈতে আছে আতিক আহমেদৰ পত্নীয়ে বারে বারে সলনি কৰিছে স্থান বিভিন্ন ঠাইত আতিকৰ পত্নীক বিচাৰি অভিযান এতিয়া চলি আছে বুৰখাৰ আৰ লৈ প্ৰয়াগৰাজত বারম্বাৰ স্থান সলনি কৰি আছে নেকি সাইস্তাই তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে আৰু সাইস্তাক বিচাৰি কিন্তু অভিযান জোৰদাৰ গতিত চলি আছে বুৰখা পিন্ধি কৌশলেৰে পলাই আছে সাইস্তা পারবিন কেনেকৈ কত পলাইছে ইতিমধ্যে খবর পাইছিল যদিও সাইস্তা পারবিনক বিচাৰি অভিযান চলি আছে সাইস্তাই বারে বারে স্থান সলনি কৰিছে বুলি জানিব পৰা গৈছে সাইস্তাৰ সৈতে পলাই আছে অপরাধী আতিকৰ ভগ্নী আয়েশা নুৰিও আয়েশা নুৰিক লৈও অভিযান এতিয়া আৰম্ভ হৈছে যিহেতু আয়েশা নুৰিৰ হাততো আছে বহু তথ্য অপরাধৰ যিবোৰ তথ্য সাইস্তা পারবিনে জানে একেই তথ্য কিন্তু তেওঁৰ ভগ্নীৰ হাততো আছে সেইবাবে অভিযান চলি আছে প্ৰতিটো মুহূৰ্তত বুৰখা পিন্ধি পলাবলৈ সুযোগ লৈছে সাইস্তাই যিহেতু তেওঁলোক ইছলাম আৰু বুৰখা পিন্ধি থাকে বুৰখাৰ আৰম লৈ এতিয়া সাইস্তা পলাই আছে প্ৰতিটো দিনাই মোবাইল আৰু চিম কাৰ্ড সলনি কৰিছে বুলি জানিব পৰা গৈছে মোবাইল আৰু চিম কাৰ্ড সলনি কৰি সাইস্তা পারবিনে পলাই আছে আই পি এড্ৰেছ প্ৰতিটো মুহূৰ্তত সলনি হৈ আছে আৰু ইতিমধ্যেই বিশেষভাৱে এই খবৰ এছটিএফে লাভ কৰিছে পুলিচৰ চকুত ধূলি দি বাহন এতিয়া ক'ত ক'ত বাহৰ পাতিছে অপৰাধীৰ পত্নী সাইস্তা পারবিনে সাইস্তাক বিচাৰি হাবাথুৰি খাইছে এতিয়া এছটিএফে দুধৰখ মাফিয়া আতিকাৰ পত্নী সাইস্তাক বিচাৰি অভিযান চলাইছেহে চলাইছে আই পি এড্ৰেছ প্ৰতিটো মুহূৰ্তত চেঞ্জ হৈ আছে কাৰণ প্ৰতিটো মুহূৰ্তত চিম কাৰ্ড সলনি কৰি আছে প্ৰত্যেক দিনাই স্থান সলনি কৰি আছে সাইস্তা পারবিনে সাইস্তা পারবিনৰ হাতত বহু অপৰাধৰ তথ্য আছে ইতিমধ্যে এই ক্লু লাভ কৰিছিল স্পেচিয়েল টাস্ক ফৰ্চে কিন্তু সাইস্তা পারবিনক এতিয়ালৈকে বিচাৰি পোৱা নাই কোন কোন ঠাইত কেনেকৈ পলাই আছে ধৰিব পৰা নাই এছটিএফে কাৰণ সাইস্তা পারবিনে বুৰখা পিন্ধি আছে আৰু বুৰখাৰ আলম লৈ বহু মানুহৰ সহায় লৈ সাইস্তা পারবিন পলাই আছে সাইস্তা পারবিনক আসলে কোনে সহায় করেছে সেইটাও ডাঙর প্রশ্ন এগারী অপরাধীর পত্নীক কোনে সহায় করেছে কেনেকৈ পলাবলে সক্ষম হয়েছে প্রয়াগরাজর কোন কোন ঠাইত নিজের স্থান সলনি করেছে তাক লো এটা এছটিএফে অভিযান চলাই গৈছে দেশৰ বিভিন্ন প্ৰান্তত স্পেচিয়েল টাস্ক ফৰ্চৰ অভিযান চলোৱা হৈছে বিভিন্ন ভাগত বিভক্ত হৈ তেওঁলোকে অভিযান জোৰদাৰ গতিত চলাইছে লগতে তেওঁলোকে আতিকৰ যিগৰাকী ভগ্নী আছিল তেওঁকো বিচাৰি আছে কাৰণ আতিকৰ ভগ্নীৰ ওচৰতো বহু তথ্য আছে অপৰাধৰ বহু তথ্য আতিকৰ ভগ্নীৰ ওচৰত আছে আতিকৰ পত্নী সাইস্তা পারবিনৰ ওচৰত আছে সাইস্তাৰ সৈতে কেইবাগৰাকীও মহিলা থকা বুলি তথ্য লাভ কৰিছে স্পেচিয়েল টাস্ক ফৰ্চে